নমস্কাৰ, ৱেলকাম টু চেভি বিজ কিটচেন। আজি আমি আপোনাক দেখাব খুজিছোঁ এটা চুজিৰ পৰা বনোৱা তেল পিঠা। যেতিয়া ঘৰত পিঠাগুড়ি নাথাকে তেতিয়া কেনেকৈ তেল পিঠা বনাব আমি আপোনালোকক দেখাব খুজিছোঁ। পিঠাগুড়ি নাথাকিলে চুজিৰ পৰা কেনেকৈ তেল পিঠা বনাব পাৰি আৰু অতি সহজকৈ, এবাৰ বনাই চাব, খুবেই ভাল পাব। বিহু বুলি এদিন বনাই খাব, খুব ভাল পাম। প্ৰথমবাৰ শেষলৈ চাই আমাক জনাব কেনেকুৱা লাগিলে কমেণ্ট যোগে, লাইক কৰিব ভিডিঅ'টো, চেনেলটো ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো দবাই দিব, তেতিয়া ভিডিঅ' গম পাই থাকিব নহয় জানো। ব'লকচোন চাওঁ আমি কেনেকৈ বনালোঁ চুজিৰ পৰা তেল পিঠা। এই পিঠাবিধ বনাবলৈ আমি চুজি লৈছোঁ আধা কাপ চাহ খোৱা কাপটোৰে। বজাৰত পোৱা যিকোনো চুজি আপুনি ব্যৱহাৰ কৰিব পাৰে। এটা চচপেনত আমি সেই একেটা কাপৰ জোখাৰে ডেৰ কাপ পানী গৰম হ'বলৈ দিছোঁ। তাত আমি আধা কাপ চেনি মিহলি কৰি দিছোঁ। চেনি যদি আপুনি কম খায় তেনেহ'লে একামোলমান আৰু কম কৰি ল'ব পাৰে। অকণমান নিমখ, মানে এক চামুচৰ চাৰিভাগৰ এভাগমান মিহলি কৰি দিছোঁ। চেনিখিনি আমি ভালদৰে মিহলি হৈ গলি যোৱালৈকে অপেক্ষা কৰিম। চেনিখিনি ভালকৈ মিহলি হৈ যোৱাৰ পিছত আমি চুজিখিনি ইয়াত মিহলি কৰি দিলোঁ। লগতে আমি কেইটামান চফগুটি ওপৰৰ পৰা এনেকৈ ছটিয়াই দিলোঁ আৰু দিলোঁ আমি লগতে আধা কাপ ৰুকি থোৱা কেঁচা নাৰিকল। গোটেইখিনি আমি মিডিয়াম ফ্লেমতে ভালদৰে মিহলি কৰিম আৰু লৰাই থাকিব, লাগি ধৰিবলৈ নিদিব। এইখিনি মিহলি কৰাৰ পিছত আমি ইয়াত 3-4 টেবুল স্পুনমান আটা মিহলি কৰি দিছোঁ। আটাৰ সলনি আপুনি ময়দাও ব্যৱহাৰ কৰিব পাৰে, আৰু ঘৰত যদি পিঠাগুড়ি আছে তেনেহ'লেতো কথাই নাই, সেয়াও মিহলি কৰিব পাৰে 4 টেবুল স্পুনমান। গোটেইখিনি মিহলি কৰি আপুনি মিডিয়াম ফ্লেমতে লৰাই লৰাই সিজাই থাকক। একেবাৰে ভালকৈ টান মাৰি যাবগৈ লাগিব চুজিখিনি। তলত অকণমান লাগি লাগিও ধৰিব, কোনো চিন্তা নকৰিব, তেনেকৈ আপুনি লৰাই লৰাই সিজাই থাকিব। 3-4 মিনিটতকৈ বেছি সময় নালাগে, সেইবাবে আপুনি খৰখৰকৈ কৰিব লাগিব। এনেকৈ আপুনি অকণমানি টুকুৰা এটালৈ চেক কৰিও চাব পাৰে, হাততে গোল কৰি বনাই চাব পাৰে। যদি ধুনীয়াকৈ বনি গৈছে তেনেহ'লে আপোনাৰ চুজিখিনি তৈয়াৰ। গেছ ষ্ট'ভটো আমি এতিয়া বন্ধ কৰি ৰাখি থৈ দিলোঁ। এইয়া অলপ ঠাণ্ডা হোৱাৰ পিছত দেই, কুহুমীয়া কুহুমীয়া হৈছে আৰু যেতিয়া। এইয়া হাতত অকণমান ঘিউ লগাই মই এইখিনি চুজিখিনি হাতেৰে মঠি দিছোঁ অলপমান। এই বেছি নহয়, 1 মিনিটমান মই মঠি ল'লোঁ। এইয়া এতিয়া অলপমান অলপমান হাতত ঘিউ লগাই আপুনি নিজৰ মন পচন্দৰ চাইজৰ আৰু শ্বেপত লাডু বনাবলৈ আৰম্ভ কৰক। এয়া নাৰিকলৰ লাড়ুটোৰ হিচাপত মই লৈ এটা লাডু বনালোঁ, তাৰপিছত হাতেৰে হেঁচা মাৰি দিলোঁ। অন্য এটা শ্বেপ মই এবাৰ দেখুৱাইছোঁ আপোনাক, এনেকৈ চাওক, দেখিছেনে? একেবাৰে আঙুলি পিঠাটোৰ নিচিনা, দেখিবলৈ বৰ ভাল লাগে। মই 2 ধৰণেৰেই বনাই দেখুৱাম। আপুনি ডাঙৰ চাইজতো বনাব পাৰে ঘিলা পিঠাটোৰ নিচিনাকৈ, বা সৰু সৰু মালপোৱাৰ নিচিনাকৈ, এয়া দেখুৱা ধৰণে আঙুলি পিঠাটোৰ নিচিনাকৈ, মুঠতে আপোনাৰ ইচ্ছা। এইখিনি হৈ গ'ল নহয় আমাৰ, এতিয়া আমি এইখিনি ফ্ৰাই কৰিম। ফ্ৰাই কৰিবলৈ মোৰ অকণমানি কেৰাহী এখন আছে, তাত আমি ভালদৰে ডিপ ফ্ৰাই কৰিম। এয়া তেল গৰম হৈছে, তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তাৰপিছত আপুনি জুই ফ্লেমটো মিডিয়াম কৰি দিব, তাৰপিছতহে আপুনি ফ্ৰাই কৰিবলৈ আৰম্ভ কৰিব। ফ্ৰাই সদায় মিডিয়াম ফ্লেমতে কৰিব, হাই ফ্লেমত নকৰিব। প্ৰথমে আমি এটা ফ্ৰাই কৰি চাম। প্ৰথমে আপুনি কেইবাটাও দি নিদিব, প্ৰথমটো যদি আপোনাৰ ভালদৰে ফ্ৰাই হয় তাৰপিছতে আপুনি নেক্সট বেটছত কেইবাটাও দিব পাৰিব। এয়া প্ৰথমটো আমাৰ ভালদৰে ফ্ৰাই হৈ ওলাই আহিলে, বেছি সময় নালাগে, মিডিয়াম ফ্লেমত মাত্ৰ 2 মিনিটমান লাগিছে। এতিয়া আমি নেক্সট বেটছটোত 3টা দি দিছোঁ, কেৰাহীখন মোৰ সৰু সেইবাবে 3টা দিছোঁ। আপুনি তেনেকৈ ফ্ৰাই কৰি যাব, লৰাই থাকিব। চুজিখিনিটো সিজিয়ে আছে আৰু, মিডিয়াম ফ্লেমত যেতিয়া ভাল ৰঙচুৱা ৰং এটা উঠিব তেতিয়া আপুনি নমাই ৰাখি থৈ দিব। ইমান ভাল লাগে নহয় খাবলৈ, গৰমে গৰমে একেবাৰে ক্ৰিস্পি হৈ থাকিব বাহিৰৰ পৰা আৰু ভিতৰৰ ফালে একেবাৰে ছফ্ট। আকৌ যেতিয়া আপুনি চুবাব ভিতৰত ছফ্ট পাব, ছফৰ টুকুৰা পাব, নাৰিকলৰ টুকুৰা পাব, এনেকুৱা সোৱাদ হয় খাবলৈ। আৰু ঠাণ্ডা হোৱাৰ পিছতো মানে ইমান ছফ্ট হৈ যায় খাবলৈ, অকণমানো টান নামাৰে। আপুনি 3-4 দিনলৈ খাই থাকিব পাৰে, অকণমানো বেয়া নহয়।
Next আমি ইয়া আঙুলি শেপৰ পিঠাকেটা ফ্রাই কৰিম সারি পাঁচটা একেলগে দি দিছো হেইকেটাও হে তেনেকৈ আপুনি মিডিয়াম ফ্লেমত 2 মিনিট মান ভাজক হৈ গল চাওক এগিটাও মই ওচৰৰ পৰা দেখাই দিছো কি ধুনিয়া লাগিছে নহয় জানো তেনেকৈ আপুনি গুটেখিনি পিঠা ভাজি পেলাও কৰো এতিয়া বিহুৰ সময়ত আৰু আপুনি ঘৰৰ বাহিৰত আছে বোলে আপোনাৰ ওচৰত বৰা চাউল নাই বিহুৰ পিঠাৰ কাৰণে পিঠাগুৰি নাই চিন্তা নকৰিব আৰু এনেকৈ আপুনি পিঠা বনাই খাব পাৰিব আৰু যিসকলৰ আছে তেওঁলোকেও এনেকৈ এবিধ আৰু বনাব খাবলৈ খুব ভাল লাগিব সকলোৱে শলাগিব এইখিনি আমাৰ গৰম গৰম চুজিৰ পিঠা তৈয়াৰ হৈ গ'ল এতিয়া ফিকা চাহ এবাটি লওক আৰু বহি খোৱা আৰম্ভ কৰি দিয়ক এটা মই ইয়াক ভাঙি দেখুৱাইছোঁ চাওক একেবাৰে বাহিৰৰ পৰা ক্ৰিস্পি ভিতৰৰ পৰা ছফ্ট খাবহে লাগে আৰু এই আঙুলি পিঠাকেইটা সৰু ল'ৰা ছোৱালীক দিব চাব কিমান আনন্দ পাব আৰু লগতে খাবলৈতো সোৱাদ হয়েই আশা কৰিলোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে আৰু ভাল লাগিছে যদি লাইক কৰিব শ্বেয়াৰ কৰিব আৰু এটা নতুন ভিডিঅ' ৰেচিপি লৈ আহি আছোঁ তেতিয়ালৈকে বাই বাই